Hello guys, মই বুজাইলৰ my channel and subscribe and the bell icon. আজি আপোনালোকৰ আগতে লৈ আহিছোঁ এখন নতুন কবিতা। প্লিজ সকলোৱে চাব আৰু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। আধুনিক যুগৰ সুন্দৰ কবিতা সোণৰ অসম। এইখন আমাৰ সোণৰ অসম চহকি আছে পথাৰত, গছ বৃক্ষই জন্ম নিছে আমাৰ এইখন সোণৰ অসমত। নথ নদী খাল বিল আদি সকলোৱে ভৰপূৰ, দেশৰ বোকা মাটিত গজালি উঠিছে শুৱনি পদুম ফুল। শুৱনি আমাৰ গাঁওখনি অতি শুৱনি মাতেৰে ভৰা, চৰ চাপৰিত বাস কৰি আছে ন ন ডেকা বুঢ়া। সকলো জাতিয়েই বাস কৰি আছো এইখন সোণৰ অসমত, আগুৱাই গৈ আছো আমি নতুন প্ৰজন্মই, সোণৰ নহয় বনাম আমি মুকুতাই অসমখনেই। হেল্ল' গাইজ, আৰু এনেকুৱা ভিডিঅ' পাবলৈ, এনেকুৱা কবিতা আৰু বিশেষ মহৎ ব্যক্তিসকলৰ বিশেষ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। সেই আপোনালোকৰ একোটা লাইক আৰু কমেণ্টে মোক উৎসাহিত কৰে। গতিকে সকলোৱে যাতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰে, তেতিয়া মোৰ এই ভিডিঅ'খিনি যাতে ভাইৰেল হয়, সেইকাৰণে আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ। প্লিজ আপোনালোক থাকক আৰু ভিডিঅ' পাই থাকক। ধন্যবাদ।